এয়া জালমনা সহায়ে মই মূল হৈছোঁ। সকলোৱে সকলোকে স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক এবাহ উৰণীয়া মৌ কেনেকৈ ধৰিব পাৰি তাকে দেখুৱাবলৈ লৈছোঁ। এয়া মই হাতত জালমনা লৈছোঁ, যিটো জালমনা বুলি কয়। জালমনা কাম হ'ল উৰণীয়া মৌ কেনেকৈ ধৰি বাকচত ভৰাব পাৰি। তাৰপিছত মই হাত খোজা পিন্ধি লৈছোঁ যাতে মৌৱে পিন্ধিব নোৱাৰে, আৰু মূৰত এইটো উৰণি টুপি পিন্ধি লৈছোঁ যাতে মৌৱে মুখমণ্ডলত ফুটিব নোৱাৰে। এয়া জালমনাৰ সহায়ে মই মূল হৈছোঁ। ধৰি আনি মই এটা সৰু বাকচ লৈ গৈছোঁ, যিটো কেৰিং বক্স বুলি কোৱা হয়। কেৰিং বক্সত মই সৰু কেৰিং বক্সটোত মই মৌ বাঁহ ধৰি ঘৰলৈ লৈ আনিম। এই কেৰিং বক্সৰ সুবিধা হ'ল, যেতিয়া মৌ বাঁহ ক'ৰবাত দেখা হয় সেই মৌ বাঁহ এঠাইৰ পৰা অন্য ঠাইলৈ নিবলৈ সুবিধা হয়। এয়া মই কেনেকৈ কেৰিং বক্সত ভৰাম আপোনালোকে চাব। এইটো জালমনাটো মই হাতত লৈ আছোঁ, তাৰ ভিতৰতে মৌখিনি সোমাই আছে। সোমাই থকা মৌখিনি এতিয়া কেনেকৈ পাতল ভৰাম চাব আপোনালোকে। এয়া চাই থাকক, মই ভৰাবলৈ লৈছোঁ। এজন ময়ে হয়, এজন মই ভৰাবলৈ লৈছোঁ। চাওক কেনেকৈ এতিয়া ভৰাম। মৌ বাকচত এনেকৈ ভৰাবলৈ হ'লে কেতিয়াবা ধৰিবলৈ যাওঁতে সাধাৰণতে হাতত ফুটেই, দুই এজনীয়ে ফুটাৰ কাৰণে ভয় খাব নালাগে। এয়া চাই থাকোঁ কেনেকৈ ভৰাম। এয়া মই বাকচত ভৰাবলৈ সাজু হৈছোঁ। হাতত দুই এজনী মৌৱে ফুটিছে আৰু, ফুটাটো ফুটিবই আৰু। এয়া মই ভৰাবলৈ ৰেডি কৰিছোঁ। কেৰিং বক্সটো চাৰিটা চুকত, জালমনাটো খোৱাই লৈছোঁ ভালকৈ ভালকৈ খোৱাই চাৰিটা চুক খোৱাই লৈছোঁ। খোৱাই লোৱাৰ পাছত ধুনীয়াকৈ খোৱাই লৈছোঁ যাতে এজনী ওলাই যাব নোৱাৰে। এয়া চব মই ধুনীয়াকৈ দেখাই আছোঁ। লৈ লাহেকৈ এতিয়া মই জালমনাটো জোকাৰি দিম। জোকাৰি দিয়াৰ লগে লগে মৌখিনি ভিতৰলৈ সোমাই যাব। এয়া মই জোকাৰিবলৈ সাজু হৈছোঁ। এয়া জোকাৰি মই এতিয়া, এয়া চাওক মই যেনে কেনেকৈ জোকাৰি দিছোঁ। জোকাৰি দিয়াৰ পিছত লাহেকৈ মৌখিনি তললৈ সোমাই যাব। যিহেতু ইয়াত ৰাণীজনী আহিছেই, অহাৰ পাছত গোটেইখিনি যেতিয়া শান্ত হ'ব, শান্ত হোৱাৰ পাছত মই লাহেকৈ এই বাকচটোৰ উপচাৰ যিটো জালনা খোৱা ঢাকনাখন লাহেকৈ লগাম। লগাই পানি মই ঘৰলৈ লৈ আহিম, আনি ডাঙৰ বাকচত ভৰাম। এয়া মোক দুই এজনী মই ফুটিলে, ফুটাৰ পাছত মোৰ ভাইটিয়ে আমাৰ দীপু দাদাই গোটেইখিনি মোৰ হাতৰ পৰা মই ফুটা সংবিলাক এৰুৱাই দিছে। এয়া চব অলপ অলপ বিষাবই আৰু আমাক ফুটি ফুটি অভ্যাস হৈ গৈছে। মৌৱে ফুটিলে ভালেই, মানুহৰ যিখিনি গাঁঠি বিষ থাকে গাঁঠি বিষখিনি এইকাৰণে বহুত ভাল। যিহেতু বিষো বনায় বিভিন্ন ভেনম বুলি কয়, যাৰ মূল্য 1 কেজিত কোটি টকা ঘৰত হ'ব বুলি গম পাইছোঁ। ইয়াত তেখেতে মৌখিনি উলিয়াই আছে। এতিয়া মই আকৌ কেৰিং বক্স যিটোত মানে মৌখিনি ভৰাইছিলোঁ চাবলৈ গৈছোঁ। আপোনালোকে নিশ্চয় ধৰিব পাৰিছে কেনেকৈ এমাহ উৰণীয়া মৌ ধৰিব পাৰি। উৰণীয়া মৌ একে যিকোনো জেগাত আপোনালোকে ধৰিলে এনেকুৱা কিবা গছ লৈ যায় ঘৰলৈ লৈ আনিবলৈ সুবিধা হৈ আছে। অলপ মৌ থাকি আহিছিলে, এই থাকি অহা মৌখিনি মই লাহেকৈ হাতে এই হাত মোজা পিন্ধি লৈছোঁ। হাত মোজাৰ সহায়ে আকৌ আনি বাকচত দিছোঁ। আৰু এই মূৰত যিটো